বৰষুণৰ অভাৱত ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰচণ্ড খৰাং পানীৰ অভাৱত এতিয়া খেতিপথাৰত মেলিছে চিৰালফাট যোৰহাটৰ তিতাবৰ সমষ্টিত এতিয়া খৰাঙৰ ভয়াৱহ পৰিস্থিতি তীৱ গৰম আৰু খৰাঙৰ বাবে কঠীয়াতলীত উপযুক্তভাৱে কঠীয়া পাৰিব পৰা নাই কৃষকে বেকাজান শুকানজান ৰাইডাংজুৰি গোহাঁইগাঁও গৰাজান মাটিখোলা হাবিগাঁও আঠ নং ব্লক বৰহোলা আদি একাধিক স্থানৰ কৃষকে পানীৰ অভাৱত সিঁচিব পৰা নাই কঠীয়া যাৰ ফলত এতিয়া হাহাকাৰ লাগিছে কৃষক ৰাইজৰ খেতিপথাৰত চিৰাল ফাট দেখি মূৰে কপালে হাত দিছে অঞ্চলটোৰ কৃষকে মানৰ পিছতো জলসিঞ্চন বিভাগ কিম্বা স্থানীয় প্ৰশাসনৰ তৰফৰ পৰা কৃষক ৰাইজে পোৱা নাই কোনো সঁহাৰি আমাৰ এতিয়া ইয়াৰ মেইন তিতাবতে খেতিটো প্ৰাধান্য ওলোৱা হয় গতিকে আমাৰ এতিয়া কঠীয়া পাৰিব পৰা নাই পানী শুকাইছে হেঁচি কঠীয়া পাৰিলে হ'লেও এতিয়া যিবিলাক কঠীয়া পাৰিলোঁ এইবিলাক এতিয়া এয়া ফাট দি মেলিছে গতিকে এতিয়া আমাৰ এনেকৈ যদি ভাত মেলি যায় আৰু কেইদিনমানৰ পাছত হয়তো কৃষি পুৰি নষ্ট হ'ব আৰু কৃষি ধান প্ৰধানকৈ জ্বলি যাব এই কঠীয়া উৎকট গৰমে দহিছে সকলোকে আকৌ একে সময়তে বৰষুণৰ অভাৱত চিৰাং জিলাৰ বিজনীৰ খেতিপথাৰত চিৰাল ফাট মেলিছে বিজনীৰ নামজাইপাৰা পথাৰত কঠীয়া পেলোৱাৰ পিছতে চিৰাল ফাট মেলিছে প্ৰখৰ ৰ'দত মৰহি যাবলৈ আৰম্ভ কৰিছে কঠীয়াসমূহ কষ্ট কৰি ৰোপণ কৰা কঠীয়াসমূহ নষ্ট হৈ যোৱা দেখি মূৰে কপালে হাত দিছে অঞ্চলটোৰ কৃষক ৰাইজে বৰষুণ তথা খেতিপথাৰত পৰ্যাপ্ত পানীৰ অভাৱত কুঁৱাৰ পৰা বাল্টিৰে পানী আনি কৃষকে কঠীয়াতলিত দিছে বৰষুণৰ অভাৱ তথা পথাৰসমূহত জলসিঞ্চনৰ ব্যৱস্থা নথকাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কৃষক ৰাইজৰ মাজত খেতি পথাৰত পানী যোগানৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক আহ্বান জনাইছে কৃষক ৰাইজে কঠীয়া পেলাইছিলোঁ কঠীয়াটো এতিয়া মানে কাজিছিলে কিন্তু ফেলাৰ পিছত খৰানৰ কাৰণে গোটেই আধা শুকাই গেল আধাখিনি আছে এনেকৈ দঙৰ পৰা পানী ওহাই কিমান বাল্টি দি পানী ওহাই কেনে কিমান পানী দিম এতিয়া কিবা এটা হেৰি সুবিধা পালে ভাল আছিলে তাৰপৰা আৰু কি আশা কৰিম আমি সেইটোৱেই আশা কৰিছোঁ মাটি পূৰা ফাটি গৈছে শুকাই গেল এতিয়া আধা দি কঠীয়া মানে আধা শুকাইছে আধা আছে এইখিনিও শুকাই যাব এনেকৈ চাগে এইখিনিও মানে যদি এনেকৈ খৰাণ দি থাকে এইখিনিও শুকাই যাব দিনত কেইবাৰকৈ পানী দিব লাগে দিনৰ মানে সন্ধিয়া আৰু পোৱাই মানে দুবাৰকৈ দিয়া আছিল মানে দুপৰত মানে ৰ'দটো বেছি হোৱাৰ কাৰণে সেইটো মানে দুপৰ মানে দেও হোৱা নাই চব ফাটি গৈছে মাটি গেল চব ফাটি গৈছে যোৱাবাৰ হোৱা নাই মানে যোৱা বছৰত বৰষুণ দিছিল আৰু দমবিলাক চুবুৰীয়াসকলে লগাইছে সন্তানের যাতেিক্ততা সন্মুখীন হব নালে যাতে এক উজ্জ্বল ভৱিষ্যতৰ দিকলে অগ্রসর হয় সেই দিশত মোদীয়ে কাম কৰি যাব আৰু সেয়াই হৈছে মোদীৰ লিগেচি আৰু সেইসকলেই হৈছে মোদীৰ উত্তৰাধিকাৰী সেই কথা প্ৰধানমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিছে আৰু পয়সত্তৰ বছৰত যিহেতু নৰেন্দ্ৰ মোদীয়ে অহা সোতৰ ছেপ্তেম্বৰত অতিক্ৰম কৰিব দুহেজাৰ পঁচিছ চনত এই সন্দৰ্ভতো ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহে অৰবিন্দ কেজৰিৱালৰ মন্তব্যৰ প্ৰত্যুত্তৰ দি কৈছে বিজেপিৰ সংবিধানত কোনো পয়সত্তৰ বছৰত সন্য়াস লোৱাৰ দলটোৰ পৰা সন্য়াস লোৱা বা দলটোৰ পৰা সক দলটোৰ সৈতে সক্ৰিয়ভাৱে জড়িত হৈ থকাৰ কোনো নিয়ম বিজেপিৰ সংবিধানত নাই তেওঁ স্পষ্ট কৰি দিছে যদিওবা নৰেন্দ্ৰ মোদীৰ পয়সত্তৰ বছৰ হয় দুহেজাৰ পঁচিছ চনত তৎসত্বেও তেওঁ কিন্তু সক্ৰিয় হৈ থাকিব প্ৰধানমন্ত্ৰী হৈ থাকিব ইয়াৰ কোনো গত্যান্তৰ নাই বা ইয়াৰ কোনো অন্য দিশ নাই এই কথা অমিত শ্বাহে ইতিমধ্যে স্পষ্ট কৰি দিছে গতিকে প্ৰথমবাৰৰ কাৰণে নিৰ্বাচনৰ দামখুমিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁৰ উত্তৰাধিকাৰী কোন হ'ব সেই কথা স্পষ্ট কৰিলে আৰু বিভিন্ন সময়ত তেওঁ পৰিয়ালকেন্দ্ৰিক যি ৰাজনীতি পৰিয়ালকেন্দ্ৰিক যি ৰাজনীতিৰ পোষকতা বিভিন্নজনে কৰে ইয়াৰ বিৰুদ্ধে কৰি আহিছে তেওঁৰ মতে এটা দল যদি এটা পৰিয়ালে পৰিচালনা কৰে পিতৃৰ পিছত পুত্ৰই পুত্ৰৰ পিছত তেওঁৰ পুত্ৰই যদি পৰিচালনা কৰে সেয়া পৰিয়ালকেন্দ্ৰিক ৰাজনীতিত কোনোবা যদি ৰাজনৈতিক নেতাৰ পুত্ৰই স্বভাৱমূলকভাৱে বা ঘৰত পোৱা এক পৰিৱেশৰ কাৰণে ৰাজনীতিলৈ আহিছে আৰু তলৰ পৰা তেওঁ ৰাজনীতিৰ যিডাল জখলা সেই জখলাডাল বগাইছে তেতিয়া সেই ৰাজনীতিক সেই ৰাজনীতিক বা সেই প্ৰক্ৰিয়াক পৰিয়ালকেন্দ্ৰিক ৰাজনীতিক নহয় বুলি নৰেন্দ্ৰ মোদীয়ে পূৰ্বতে স্পষ্ট কৰি দিছিলে সেয়ে এক বিষয়ে আমি প্ৰথমতে গম পালোঁ উত্তৰাধিকাৰী কোন হ'ব অকণমান সমীক্ষা বা পৰিসংখ্যাৰ বিশ্লেষণ কৰোঁ দুটা দুখন ছবি আমাৰ হাতৰ আমাৰ সন্মুখত আহি পৰিছে যদিও বা ছবিখন পৰিষ্কাৰ হ'বলৈ আৰু কেইটামান দিনহে বাকী চাৰি জুলাইত আমাৰ সন্মুখত ফলাফল থাকিব ই বিভিন্ন চেফ'লজিষ্টে ক'ব বিচাৰিছে এইবাৰ এন ডি এ যি পৰিসংখ্যা এন ডি এৰ জিকি অহা আসনৰ সংখ্যা বা এন ডি এ দুশ বাসত্তৰখন আসনো স্পৰ্শ কৰিব নোৱাৰিব বিজেপিয়ে বিজেপি সীমিত হৈ থাকিব দুশ দুশ পঞ্চাছৰ পৰা ষাঠিৰ ভিতৰত আৰু বিজেপিৰ সহযোগী দলসমূহে আৰু যদিহে দহখন বা বিছখন আসন আনি দিব পাৰে তেতিয়া বিজেপিৰ আসনৰ সংখ্যা দুশ আঠষষ্ঠি বা দুশ বিজেপি প্লাছৰ অৰ্থাৎ এন ডি এৰ আসনৰ সংখ্যা দুশ সত্তৰতে সীমিত হৈ থাকিব এন ডি এটা মেজিক নম্বৰ স্পৰ্শ নকৰে বুলি এটা একাংশ চেফ'লজিষ্টে ক'ব বিচাৰে তাৰে অন্যতম হৈছে যোগেন্দ্ৰ যাদৱ তেওঁ সেই ধৰণৰ মন্তব্য কৰি ইউটিউবত ভিডিঅ' আপলোড কৰিছে আন এক আন একাংশ চেফ'লজিষ্টে ক'ব বিচাৰে অতি সহজে নৰেন্দ্ৰ মোদী পুনৰ প্ৰধানমন্ত্ৰী হ'ব বিজেপিয়ে সহযোগী দলসমূহৰ লগ লাগি চৰকাৰ গঠন গঠন কৰিব এই কথাই স্পষ্ট কৰি দিছে এনেধৰণৰ পূৰ্বানুমান কৰিছে প্ৰশান্ত কিশোৰে তেওঁ কৈছে বিজেপিয়ে তিনিশ সত্তৰ এক লক্ষ্য স্থিৰ কৰি লয় ল'লে তিনিশ সত্তৰখন স্পৰ্শ নকৰিলেও যদিও বা তিনিশ ত্ৰিশখন বা তিনিশ দহখন বা তিনিশখনো আসন পায় বিজেপিয়ে বা বিজেপিৰ সহযোগী দলসমূহে বা এন ডি এ তিনিশখন আসন পালেও সহজে বিজেপিয়ে চৰকাৰ গঠন কৰি বিজেপিৰ নেতৃত্বত চৰকাৰ গঠন কৰেও হ'ব নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ব আৰু প্ৰশান্ত কিশোৰে কয় তিনিশ সত্তৰখন আসনৰ বা চাৰিশখন আসনৰ এক লক্ষ্য স্থিৰ কৰি সেই কথা ৰাজহুৱাকৈ ৰাজহুৱাকৈ বিজেপিয়ে কৌশলগত কাৰণত সেই কথা ৰাজহুৱা কৰিছিলে আৰু তিনিশ সত্তৰখন আসনৰ কথা ৰাজহুৱা কৰাৰ কৌশলৰ আঁৰৰ কাহিনীটো হৈছে এটা নেৰেটিভ সৃষ্টি কৰা যিটো নেৰেটিভৰ বাইনেৰী হ'ব বিজেপিয়ে তিনিশ সত্তৰখন আসন বা বিজেপি প্লাছে চাৰিশখন আসন পাবনে নাই পাব নে নাপায় এইটো হৈছে নিগেটিভ বিজেপি হাৰিবনে জিকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'বনে নহয় এই দিশত নিগেটিভ সৃষ্টি নহ'ল নিগেটিভ সৃষ্টি হ'ল বিজেপিয়ে চাৰিশখন আসন বিজেপিয়ে তিনিশ সত্তৰখন আসন পাবনে নাপাব আৰু এই নিগেটিভ সৃষ্টি কৰাৰ দিশত এই যি ষ্ট্ৰেটেজি সেই যি ষ্ট্ৰেটেজি আপ কিবাৰ চাৰ্ছ অফ পাৰ বা বিজেপিৰ তিনিশ আসনৰ লক্ষ্য সেই ষ্ট্ৰেটেজীয়ে সেই ষ্ট্ৰেটেজি কাৰ্যকৰী হ'ল আৰু সেই কাৰ্যকৰী হোৱাৰ পিছত সেই ট্ৰেজি ষ্ট্ৰেটেজিত সেই কৌশল ফলপ্ৰসূ হ'ল আৰু সেইকাৰণে আজিৰ তাৰিখত প্ৰশান্ত কিশোৰ মতে আজিৰ তাৰিখত বাইনাৰীটো হৈছে বা আজিৰ তাৰিখত চিন্তাধাৰাটো হৈছে বিজেপিয়ে তিনিশ সত্তৰখন পাবনে নেপায় বৰাকত দুদিনৰ বাবে স্থানীয় ৰেল চলাচল বাতিল কৰা হৈছে সাগৰীয় ঘূৰ্ণী ৰে মলৰ বাবে বাতিল কৰা হৈছে চৌৰাল্লিছখন ৰেল চলাচল কৰিমগঞ্জ জংচন হৈ চলাচল কৰা সকলো ৰেল বাতিল কৰা হৈছে কৰিমগঞ্জত পৰিছে সাগৰীয় ঘূৰ্ণী ৰে মলৰ প্ৰভাৱ দুপৰীয়াৰ পৰা কৰিমগঞ্জত আৰম্ভ হৈছে ধুমুহা বৰষুণ ৰে মলৰ প্ৰভাৱ আৰম্ভ হৈছে কৈছোৱেই আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তত কিনকিনে বৰষুণ আৰম্ভ হৈছে আৰু ইতিমধ্যে বিমান বাতিল কৰা হৈছে ৰেল বাতিল কৰা হৈছে এতিয়া বৰাক খবৰ কৈছোঁ যে চৌৰাল্লিছখনকৈ ৰেলৰ চলাচল বাতিল কৰা হৈছে কৰিমগঞ্জ জংচন হৈ চলাচল কৰা সকলো ৰেল বাতিল কৰা হৈছে ইতিমধ্যে আগতীয়াকৈ কোৱাই হৈছিলে কৰিমগঞ্জত প্ৰভাৱ পৰিছে যিহেতু ঘূৰ্ণী সাগৰীয় ঘূৰ্ণী ৰেলমলৰ গতিকে দুপৰীয়াৰ পৰা কৰিমগঞ্জত ধুমুহা বৰষুণৰ আৰম্ভণি হৈছে সেইবাবে দুদিনৰ বাবে স্থানীয় ৰেল চলাচল বাতিল কৰা হৈছে ইজৰাইলৰ ৰাজধানী টেইলভিবামাছৰ ভয়ংকৰ ৰকেট আক্ৰমণ হামাছৰ এই আক্ৰমণৰ পিছতে বিগত আঠ মাহ ধৰি চলি থকা ইজৰাইল হামাছৰ যুদ্ধই নতুন ৰূপ ধাৰণ কৰিছে মধ্য ইজৰাইলৰ তেল অভিভ দেওবাৰে হামাছে কেইবাটাও ৰকেট আক্ৰমণ সংঘটিত কৰে ইজৰাইলৰ বায়ু প্ৰতিৰক্ষা ব্যৱস্থা আইৰণে বহুকেইটা ৰকেটৰ লক্ষ্যভ্ৰস্ত কৰিছে যদিও হামাছে ধাৰাবাহিকভাৱে অব্যাহত ৰাখিছে ৰকেট আক্ৰমণ গাজা ষ্ট্ৰিপত ইজৰাইলী সেনাই প্ৰৱেশ কৰি হামাছৰ ৰাজহাৰ এক প্ৰকাৰ ভাঙি দিয়া বুলি ভাবিছিল বিশ্বই কিন্তু তাৰ মাজতে এইবাৰ হামাছে আকৌ শক্তিশালী ৰূপত মূৰ দাঙি উঠিছে ইজৰাইলৰ ৰাজধানী চহৰলৈ লক্ষ্য কৰি শ শ শ ৰকেট নিক্ষেপ কৰিছে উল্লেখযোগ্য যে দক্ষিণ গাজাৰ ৰাফা চহৰৰ এটা অঞ্চলত শনিবাৰে ইজৰাইলী সেনাই প্ৰৱেশ কৰি অৰ্ধ শতাধিক লোকক হত্যা কৰাৰ পিছতে হামাছে ইজৰাইলৰ ৰাজধানী চহৰখনত ভয়ংকৰ আক্ৰমণ কৰে একাংশ শৰণাৰ্থী শিবিৰত অপ্ৰচৰিত আক্ৰমণ চলাইছিল য'ত শিশু মহিলাকে ধৰি বহু সাধাৰণ নাগৰিকে আশ্ৰয় গ্ৰহণ কৰি আছিল এই আক্ৰমণত ত্ৰিশজন পেলেষ্টাইনী লোকৰ মৃত্যু হৈছে ইজৰাইলে প্ৰকাশ কৰা অনুসৰি তেওঁলোকে ৰাফাৰ হামাছৰ এটা চৌহদত আক্ৰমণ চলাইছিল হামাছৰ এই অভিযোগৰ বিপৰীতে ইজৰাইলে নিজকে কিন্তু দুখমুক্ত ঘোষণা কৰিছে आ नोई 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 आ